ডালমিয়া ডিলাইট যেটো প্ৰগ্ৰেম হয় সেইটো গম পালোঁ। সেইটো আগতে ডালমিয়া ডিলাইট আছিলে, এতিয়া গৃহলক্ষ্মী হ'ল। আৰু প্ৰগ্ৰেমটো মানে কৰি মই গম পালোঁ যে সেইটোৰ পৰা বহুতখিনি পইণ্ট পালে আমি কিছুমান গিফ্ট পাব পাৰোঁ। আৰু আগতে মোৰ হাজবেণ্ডে গম পাইছিলে যিখিনি মানে পইণ্ট হৈছিলে, আগতে তেখেতে গম পাইছিলে, এতিয়া সেই পইণ্টখিনিৰ কথা আৰু গিফ্টৰ কথাখিনি মই গম পাব পাৰোঁ। আৰু বহুতে ভাল কাম কৰিছে এইটো, এইটোৰ পৰা আমি এতিয়া মানে আমিও নিজকে মানে গিফ্ট নিজে ৰিডিং কৰিব পাৰোঁ আৰু এতিয়া। তো ভাল ভাল কাম কৰিছে ডালমিয়া এইটো। আৰু আৰু ডালমিয়াই আমাকো এই কামটো এই প্ৰগ্ৰেমটোত ইনক্লুড কৰি দিয়াৰ কাৰণে আমাৰো খুব ভাল লাগিছে। আৰু মই অহা মাহত এখন এই কমাৰ্চিয়েল এখন গাড়ী ল'ম বুলি ভাবি আছোঁ ডিলাইয়ে প্ৰিয়লক্ষ্মীৰ পৰা। আৰু যিসকলে মানে এইটো যিসকলে এই প্ৰগ্ৰেমটোত স্পেচিয়েল ডেটবিলাক ইনক্লুড কৰি দিয়া নাই তেখেতসকলে তেওঁলোকৰ স্পেচিয়েল ডেটবিলাক ইনক্লুড কৰি দিলে হ'ল। আৰু তেখেতসকলেও বিভিন্ন ধৰণৰ ডাবল পইণ্ট হোৱাৰ পিছত বিভিন্ন ধৰণৰ গিফ্টবিলাক পাব পাৰিব। ভাল আৰু এইটো খুব ভালে মোৰ ফালৰ পৰা মানে 100% দিব পাৰোঁ আৰু। থেংক ইউ।